আজি যদি বাংলাদেশী মুসলমানৰ প্ৰভাৱ 35টা ছিটত আছে, আগন্তুক দিনত আৰু 15টা বাঢ়ি যাব, 50টা ছিটত হ'ব। 50টা ছিট মানে এতিয়া আজমল চাহাব এতিয়া মুখ্যমন্ত্ৰী হ'ব, এইটোত আমি মই দেখি আছোঁ যে বাই 2026 আজমল চাহাব হ'ব অসমৰ মুখ্যমন্ত্ৰী। আৰু আমি সৰুতে যে শুনি আহিছিলোঁ যে এয়া আমাৰ শংকৰ মাধৱৰ ভূমি, পাছতে আকৌ কলেজত শুনিলোঁ শংকৰ আজানৰ ভূমি, আগন্তুক দিনত আমাৰ ল'ৰা ছোৱালীবিলাকে ক'ব এয়া আজমল আৰু আজানৰ ভূমি। এয়া মই এই এন আৰ চিৰ পৰা দেখা পাইছোঁ।